ফোন নাম্বার ললোহেঁতেন মানে এখন নাম্বারটো আর লো পিনে গোটে দিনে ফোন করলোহেঁতেন মানে সেইটাই আর তুমি ভাল লাগিল লগ পাই তোমাৰ ইনষ্টাগ্ৰামত বনোৱা হয় তুমি ৰীল বনোৱা হয় নে ভাল লাগে তোমাৰ মানে ইনষ্টাগ্ৰামত ৰীল বনোৱা নাই তোমাৰ লিপষ্টিং তোমাৰ তুমি যিটো গান গাই থাকে নহয় তুমি গোৱা নিচিনাই লাগে মানে একদম চেম টু চেম মানে মানে কেতিয়া কিছুমান ছোৱালীয়ে গান গাই থাকিলে মানে এনেকুৱা লাগে যেন বেলেগে গাই থাকে তুমি গালে এনেকুৱা লাগে যেন তুমি গাই থাকা মানে তোমাৰ চিংগাৰ হয় নেকি চিংগাৰ গান গায় কি গান গোৱা মানে বিহু কোৱা নেকি মটক বিহু নহয় জানো আজিয়াত মটক বিহু তুমি গছতলৰ বিহু যে তাততো তোমাৰ বিয়া হয় মানে কি বিহু গোৱাৰ পিছত ছোৱালীজনীক গাবলৈ মানে যদি মানে ইচ্ছা কৰে মানে প্ৰেম মানে প্ৰেমিকা যদি কোনোবা থাকে পলাই যাব পাৰে যে হয় নাই তোমাৰ কোনোবা আছিলে মানে আজি পলাই নগ'লা নগ'লা নোযোৱা নগ'লা কাৰণেতো ইয়াত আছা হয় নাই গুৱাহাটীত নগ'লাগে তোমাৰ যোৱা কিবা প্লেনিং আছিলে নেকি আজি নাই তোমাৰ বয়ফ্ৰেণ্ড নাই মানে তাৰমানে হয় নাই মানে মই বয়ফ্ৰেণ্ড নথকা ছোৱালীয়ে মানে মোৰ ভাল লাগে মানে কি হয় কিবা এটা ধৰি লোৱা চান্স এটা থাকে তেতিয়া হয় নাই হয় কি ভাল লাগিল বয়ফ্ৰেণ্ড নথকা বুলি কোৱাৰ কাৰণে মানে কথা ভাল পোৱা নেকি বহিব পাৰিম নি বাৰু মই চিনাকি হওঁ বুলি আহিলোঁ মানে তোমাৰ নামটো ৰিমজিম বৰুৱা মোৰ ঘৰ ক'ত এখেত যোৰহাটত যোৰহাটৰ ছোৱালী সঁচাকৈ বহুত ধুনীয়া বুলি কিন্তু আজি দেখিও গ'লো মানে চামথিং চামথিং লাগিছে জানম যোৰহাট ছোৱালী চেষ্টে বহুত ধুনীয়া কৈছো তুমি হয় নাই আৰু যদি আমাৰ মাহৰ যোৰ ডিমৌতে হয় নাই মোৰ ঘৰ ডিমৌতে হয় ডিমৌৰ যদি বোৱাৰী হয়তো ভালেই হ'ব হয় নাই লাগি কোৱা মোৰ বিয়া হ'ল নেকি মানে তিতাবৰ বোৱাৰী হ'ব ভৱিষ্যতে প্লেনিং চব হৈ গ'ল বিয়া ফিক্স নি ডাঙৰটো পিন্ধোৱা হ'ল হৈ গ'ল ৰ'ব ৰ'ব কি খবৰ আপোনালোকৰ মজানে সকলোৱে চাগে এতিয়া ইণ্ডিয়াছ বিগেষ্ট ক্ৰিকেট লীগ আই পি এল চাই আছে আৰু চাই কোনো টীমক ছাপৰ্ট কৰিছে কমেণ্টত ক'বলৈ একেবাৰে নাপাহৰিব আৰু যাকে আপোনাৰ ছাপৰ্ট নকৰিব লাগিলে সেই টীমটোত পইচা লগাই ৰিয়েল কেচ জিকিব পাৰিব আৰু যিখিনি পইচা জিকিব জিকাৰ পিছত আপোনালোকে নিজৰ ইমশ্যনত খেলখন চাই আছে মজা খেলৰ উপভোগ কৰিব পাৰিব আৰু আপোনালোকেতো চিনি পাই আছে আনৰেড আছিল আনৰেড আছিল আপোনাক ইনভাইট কৰিছে মোজবেট আপোনাৰ পইচা লগাই মানে ভাল প্ৰডিকশ্যন কৰি পইচা আৰ্ণ কৰিব কাৰণে ৰিয়েল কেচ আৰু মোজবেট আপোনাৰ পইচা লগাবলৈ মানে নেক্সট মানে কোনে জিকিব নেক্সট খেলখন যেনেকৈ আজি খেল আছে কে কে আৰু মানে পঞ্জাৱত আজি মানে খেলখন কোন জিকিব নেক্সট বলত মানে কি হ'ব নেক্সট অভাৰত কিমান ৰাণ এনেধৰণৰ প্ৰডিউচন কৰিবলৈ ভাল মানে ৰিয়েল কেচ আৰ্ণ কৰিব পৰাৰ লগতে ইয়াৰ মানে ক্ৰিকেটৰ এটা বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ আপোনালোকে ল'ব পাৰিব লাইভ মেচত অনলি ক্ৰিকেটে নহয় ক্ৰিকেটৰ উপৰিও ফুটবল কাবাডী টেনিছ ইত্যাদি বহুত ধৰণৰ গেমত পইচা লগাই ৰিয়েল কেচ আৰ্ণ কৰিব পাৰিব তাৰোপৰি অন্ধবাহাৰ অবিতৰ জেট এছ কেচ ইত্যাদি বহুত ধৰণৰ গেম আছে যিকোনো কাষ্টিনত পইচা লগাই ৰিয়েল কেচ আৰ্ণ কৰিব পাৰিব মোৰ স্পীডত আপোনালোকে টেনশ্যন ল'ব দৰকাৰ নাই ফোনপে' গুগল পে' পে'টিএম যদি সহজতে পইচা উইড্ৰ ডিপজিট কৰাৰ লগতে ইয়াত আপোনাৰ উইড্ৰ কোনো ফিজ দৰকাৰ নাই তাৰোপৰি 24/7 কাষ্টমাৰ ছাপৰ্ট পাব গতিকে ৰেডি কৰিব সোনকালে যাওক মোৰ প্ৰম' কোড হেপী ইউজ কৰা হেপী ইউজ কৰাৰ লগতে আপোনাৰ বহুত ধৰণৰ এক্সাইটিং প্ৰাইজ জিকিব পাৰিব এটা মোজবেট ভাৰতবৰ্ষৰ নম্বৰ 1 হৈ আছে আৰু এটা কথা মই সদায় খেলি বহুত টকা আৰ্ণ কৰিছোঁ আপোনালোক খেলক আৰু বহুত টকা আৰ্ণ কৰক মোজবেটত আৰু ইয়াৰ বৰ্তমান 200%লৈকে বোনাছ দি আছে গতিকে যাওক লিংক কমেণ্টত পিন কৰা আছে একো নাই দিয়ক আজিকালি তোমাৰ জোৱাৰত যদি কাৰণে শ্বেম্পু দি দিয়ে হয় নাই চানচিল্ক শ্বেম্পু যদি দি দিয়ে তোমাৰ বিয়াটো কেঞ্চেল হ'বই তেতিয়া আৰু তেতিয়া তোমাৰ মোৰ চান্সটো থাকিব ন তেতিয়া কেঁচুকম বলা ত' সেই মানে মই আজিকালি বহুত বস্তুটো মানে পজিটিভ বুলি ভাবোঁ মানে বস্তুবোৰ কেতিয়াও নেগেটিভ নহয় কি লাগিব তুমি ক'লে হ'ল যি লাগে তোমাক কি কি চেম্পু লাগে কোৱা একো চেম্পুৱে নালাগে তুমি এই মোক চিনি পাইছেনে আপোনালোকে নাই পোৱা যদি পেং এটা কৰিব পাৰিম নি পেং এটা পেং কৰিম বুলি আহিছিলোঁ মানে বাইদেউ পেং পেং মানে পেং মানে কি আৰু এখেতৰ পৰা ফোন নাম্বাৰ ল'লোহেঁতেন মানে এখেতৰ নাম্বাৰটো আৰু লৈ পিনে গোটেই দিনে ৰাতি ফোন কৰিলোহেঁতেন মানে সেইটোৱে আৰু নহ'ব ছোৱালী গৈছিলো আৰু মটক বিহু চালা নাই মটক বিহু ভাল পালা চাই এহেজাৰ মানে এহেজাৰতকৈ ওপৰ বহুত বেছি ছোৱালী নাচিছিলে মানে ইয়াত আজি
পুলিশ সকল আহিছে চললে কথা পাতিলে গালি দিন নাই নাই মানে মই এখানে মানে মিশ্রাঙ্গি হবলে ভয় লাগে চললে কল মানে এই দাদা সকল গৈ থাকে যে কেনবা কি জানি বলো মানে লাঠি চাঠি চার্জ করে দিয়ে বলি বাকি মানে তুমি যে রিল বনোয়া ইনস্টাগ্রামত মানে সৌ পাই বনোয়া নে ডাঙর হয়ে বনাইছা মই হাই সেকেন্ডারি সেকেন্ড মানে কি বহুত কাবাক লগ মাও দেই এক্স টিক টকা হয় মানে তুমি ইলাৰ হয় মানে তুমি মনোমুগ্ধ হৈ গৈছো মানে তুমি ডিমো হয় তুমি আমাৰ ছাপোৰ্ট কৰিবলৈ মোক ন আমাৰ ডিমোলৈ যাব তোমাৰ লগৰ লগে বোৱাৰী হৈ তেতিয়া কোনে পিটিব মোৰ জীৱন বৰবাদ কৰি দিলে মানে হাত চেচা পানী ঢালি দিলে সি এই মানে ঘৰত পচন্দ কৰিছে তাক মায়ে মায়ে পচন্দ কৰিছে দেউতাই পচন্দ কৰিছে জুনবাই আহিব জানুৱাৰীত জুনবাই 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 আমি সৰু পৰা চাই আহিছো মানে আৰু কিন্তু চাওক মই সৰু পৰা চাই আহিছো জুনবাই মোৰ বয়সটো বেছি বেছি লাগে আপোনাৰ আপোনাৰ সৰু সৰু লাগি আছে এতিয়া মানে সেইটো বিশেষকৈ জানিব আমাৰ এই আমাৰ হেৰিয়ে আমাৰ শংকৰজ্যোতি বৰুৱাই কেনেকুৱা ভাল খবৰ আপুনি বাৰু মই বেলেগ কথা নুসুধো ইয়াৰ কথা নুসুধো প্ৰথমতে কওকচোন আপুনি মানে মোৰ বয়সটো খুব কম বয়স দেই মোৰ 26 বছৰ হৈছে মানে ছোৱালীয়ে মোক কয় 35 বছৰ হৈছে বুলি আপোনাৰ মানে ইমান কেনেকৈ মেইনটেইন কৰি আছে মানে শৰীৰটো ইমান ধুনীয়া কম বয়স লাগে আপোনাৰ মোৰ বয়স কমেই মোৰ বয়স কমেই কিমান বয়স আপোনাৰ মোৰ বয়স কমেই মোৰ হোৱাই নাই 30 হোৱাই নাই বয়স কমেই মোৰ ভূপেন শৰ্মা কোনো নাই নহয় তোমাৰ হয় নাই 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 বেয়া দাদা মই ওলাই ওলাই দিম কিন্তু দাদা মই মানে চিনাকি হ'ল দেই চিনাকি হ'ল মানে আজি ইয়াত পলাই লৈ যাব পাৰিছে দাদা অকণমান বেয়া নাপাব দেই তাকে মানে মই তোমাক মানে আচলতে মোৰ ভাল লাগিলে আচলতে সেইকাৰণে চিনাকি হ'ব আহিলোঁ আৰু ভিডিঅ' চাই থাকোঁ চাই মানে কেতিয়া লগ পাম ভাবি আছিলোঁ মানে আৰু মানে আজি কি হ'ল ভগৱানৰ কিবাত মানে তোমাক লগ পাই গ'লোঁ আজি সেইকাৰণে মানে বহুত বেছি ভাল লাগিলে মানে তোমাৰ মেছেজ কৰিম ইনষ্টাগ্ৰামত দেই ৰিপ্লাই কৰিবা নাই মানে পৰি গৈছে মোৰ মানে কিয় কথা শুনিলে ছোৱালীবোৰ পৰিয়ে যায় মানে প্ৰেমত প্ৰেমত মানে প্ৰেমত পৰি যাবলৈ ভাবিছিলো মই ভাবিছিলো ৰংঘৰত আহি পিনে আজি চাগে বিয়াখনৰ কথা পাতি যাম মালে বোৱাৰী গোটাম কিন্তু মানে চব ধ্বংস হৈ গ'ল চব ভৰিয়ে মোৰ চব ধ্বংস কৰি পেলালে ভৰিয়ে মোক কিয় এনেকুৱা কৰিলা বাৰু বিহুত ভাবিছিলো বোৱাৰীক দিম এতিয়া এতিয়া মই বিহুত দুখ যন্ত্ৰণাহে নিব লাগিব ঘৰলৈ দেখুৱালো মই ধুনীয়াই ধুনীয়া হয় নাচোন কিমান ধুনীয়া বাৰু মোটামুটি ঠিক আছে ইমান ধুনীয়া নহয় মানে হয়নে মানে বিয়া হ'ব পাৰি মানে মানে ইভাগে হ'ব পাৰি নাই বেলেগ ধুনীয়া ছোৱালীজনী বিয়া হ'ব পাৰে নাই মোলৈ তাৰ সেই ধুনীয়া ছোৱালীজনী তুমি কিয় নোহোৱা ন তুমি ধুনীয়া ছোৱালী ন এতিয়া ন 3 বছৰ 4 বছৰ 5 বছৰ নাই হ'বা মই ভাবি মায়ে মোক কৈছিলে মানে গছতলৰ বিহুলৈ যাবি মটৰসকলৰ গছতলৰ বিহুটো বহুত ফেমাছ হয় তাত মানে বহুত ছোৱালী আহে বহুত ছোৱালী আহি ইয়াত মানে নাচে আৰু তাৰ পৰা এজনী যদি তুমি চিত্ৰ চিলেক্ট কৰি ল'ব পাৰ তোৰ জীৱনটো বনি যাব বুলি কৈছিলে মানে ধুনীয়া ছোৱালী এজনী মই তোমাকে চিলেক্ট কৰিছিলোঁ মানে আৰু তোমাক মই দেখি চাকোঁ ইনষ্টাগ্ৰামত তোমাক দেখোঁ মই ৰীল বনোৱা ভাল লাগিছিলে ভাবিছিলোঁ তোমাক বিয়া পাতিম বুলি দুখ লাগিলে অন্তৰত আঘাত লাগিলে তুমি হাঁহি আছা কিন্তু মোৰ অন্তৰখনে কান্দি আছে তেনেকুৱা নহয় আপুনি দুখ নকৰিব আপুনি মোৰ মোৰ কথা বাই দিয়ক কিন্তু মোতকৈ বেছি ভালেই পাব বেটাৰ পাব মই এটাই উইচ কৰিছোঁ আপুনি
বহুত বেছি এগৰাকী ভাল বোৱাৰী মানে মাৰ কাৰণে বোৱাৰী খাব আপুনি ভাল ভাল বোৱাৰী হৈ তুমিনো কিয় নোহোৱা মোৰ মন নাই এইবিলাক মানে ভাল বোৱাৰী নহয় নেকি তুমি সেইটো মই চেষ্টা কৰিম মই নিজকে ইমান পাৰফেক্ট বুলি ক'বলৈ নাযাওঁ যিখিনি পাৰোঁ মই চেষ্টা কৰিবা মানে আপুনি মোৰ মা বোৱাৰী হ'বলৈ কিয় চেষ্টা নকৰা নাই নাই এইটো ক'ব নোৱাৰো নহয় মই হ'ম বুলি কাৰণ বৰ্তমান মোৰ এইবিলাকত এখন মানুহ গুৰুত্ব নাই মানে ইয়াত মানে বস্তুৰ ভিতৰত এটা নিয়ম আছে যে আমি যদি কাৰোবাক ভাল লাগে মানে লৈ যাব পাৰোঁ আপোনাক আজি কাৰোবাক ভাল লাগিছে নেকি হৈছে নাই চাই আছো চাই আছো চাই আছে চাই আছে এতিয়ালৈকে যদি ভাল যদি আপোনাক ভাল লাগে কমিটিক জনাব লাগিব কমিটি জনাব লাগিব আৰু বিয়াখন খাবলৈ যাম আৰু তেতিয়া মাতিবলৈ দোকানে নমৰাকৈ যাম একদম পূৰা ধন্যবাদ আহিব লাগিব মই ইউটিউবত মানে ধেমালি ভিডিঅ' বনাওঁ অঁ ধেমালি কৈছিলে এইফালে কেমেৰা হৈ আছে মাকৰ কথা নুশুনে চাওঁ আজিকালি ছোৱালী মানে এনেকুৱা মাকৰ কথা নুশুনে এইবোৰ ছোৱালী মানে সেইটোৱে বেয়া হোৱা নাই কওকচোন শুনিব লাগে মাকে মাতিছে আহিব লাগে হয় নাই কি ক'ব উপায় নাই তোমালোকে চোৱা মাক মায়ে মাতি আছে শুনা নাই অলপ শুনিবা মাৰ কথা গম পাইছা নাই মাতিছে মায়ে আপুনি মাতি আছে নুশুনাই তোমালোকে এনেই নক'বা তুমি কৈছা নেযাওঁ নেযাওঁ বুলি কৈছা তুমি মিছা মিছা নক'বা আকৌ তোমাৰ নামটো কি লাকি ফুকন কিন্তু আপোনালোকে গৈ আকৌ চাৰ্চ নকৰিবগৈ এইফালে আমাৰ কেমেৰা হৈছে মানে ইউটিউবত ধেমালি ভিডিঅ' বনাওঁ মোৰ চেনেল এটা আছে ডিমো প্ৰেংক ভাইল বিজি মা নমতা বিয়া বুলি চালে পাব ইউটিউবত তাকে চাব বুলি আশা ৰাখিছোঁ আৰু মাৰ কথা শুনিবা দেই কৈ দিছোঁ নহ'লে হয় নাই নুশুনে মাকৰ কথা হে ঠিক আছে নুশুন আপুনি মোৰ ভিডিঅ' চাইছিলে হয় নাই তোমাৰ ভিডিঅ' মই চায়ে থাকোঁ ধন্যবাদ ধন্যবাদ বহুত ভাল লাগিব আপোনাক আজি ক'ত বিয়া আছে আজি বিয়া চাব লাগিব ক'ৰবাত নোকোৱা ন সময়ত গম পাম সময়ত গম পাম বহুত বেছি ভাল লাগিল আপোনাৰ তোমাৰ বিয়াত মই নামাৰাকে যাম আপোনাক মাতি মানে মাতিব মই নামাৰাকে যাম ঠিক আছে অ'কে ঠিক আছে মানে গৰ্বৰ কৈছে তুমি স্বৰ্গৰ বিয়া দি গৰ্ব কৰে যিকেইটা প্ৰশ্ন কৰে মই হাঁহিয়ে মৰি যাওঁ ইয়াৰ বিয়াত যে কিবা এটা কৰিব লাগিব আপোনাক চাই আমি হাঁহিয়ে মৰি যাওঁ মোক চাই আপুনি যে হাঁহিছে সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা ভাল লাগে বহুত ভাল লাগে সমাজ ভালে থাকা আৰু ভাল ভাল কাম কৰি যায় আৰু তোমাৰ চাই তোমাৰ ভিডিঅ' চাই যাতে মানুহে হাঁহি থাকে সেইটোৱে আশা কৰোঁ ধন্যবাদ থেংক ইউ গম পাইছোঁ এইফালে ভিডিঅ' কৰি আছে আৰু আমাৰ গম পাবলৈ গম লাগে প্ৰথমতে গম পালা প্ৰথমতে গম পালা প্ৰথমতে গম পোৱা নাছিলা ক'ত পাবা বুজিছা নোৱাৰা নাই মাইক মাইক কৰি কিনে মই গম পালোঁ মানে এইয়া চোৱা আৰু তেওঁ ফোনটো ইজি ধুনীয়াকৈ এনেকৈ লৈ আছে তোমাক বঢ়িয়া বঢ়িয়া বাবা নপঠিলা এতিয়া কথা পাতিব আহিছে হে ফ্ৰেংক পিছত কৰিব আপোনাৰ বিগ ফেন হ'ব এখেতৰ ভিডিঅ'বিলাক চাই মোৰ বিৰাট ভাল লাগে এয়া গম পাই এয়া অকণমান গম পোৱা নাছিলে তুমি এখেতক গম পোৱাই দিয়া দিয়ক না কি কোৱা বেলেগ খাব ন এখেতক ভাল লাগিছিলে গম পোৱা না তুমি লৈ লওক হে দাদা লৈ লওক বিয়া ফিংছ বোলে এখেতৰ বেচন হ'ব অকণমান ধেমালি কৰিলোঁ কিন্তু এইটো ভিডিঅ' পিছত হয়তো মানে তোমালোকে ঢেৰ ল'ৰা আহিব বুলি মেছেজ দিবও পাৰে তেতিয়া কিন্তু মোক দুখ নিদিব